गए, अनाज बना के चले गए आप। इतना बड़ा देश हमें आजाद करा दिया आपने। दूटा वीडियो दूजन विशेष व्यक्ति। সোশিয়াল মিডিয়াত চৰ্চাৰ শীৰ্ষত থকা দুজন ব্যক্তিৰ দুটা ভিডিঅ'ই টোল পাৰ লগাইছে সমগ্ৰ দেশ। প্ৰথমে দিছো এইজনৰ পৰিচয়টো। এওঁ ফিৰোজ খান, উত্তৰ প্ৰদেশৰ সমাজবাদী পাৰ্টীৰ এওঁ নাম থকা লিডাৰ। দেশ কো আজাদ করা কে ছোড় কে অনাজ বনা কে চলে গে আপ। ইতনা বড়া দেশ হমে আজাদ করা দিয়া আপনে। এও কিয় কান্দিছে জানে নে? ফিরোজ খানর দুখ জাতির পিতার মহাপ্রয়াণত। লেকিন জো আমারি তমন্না জো থি সব খতম হতি যা রহি হ্যায়, সব বেকার হতে যা রহে হ্যায়। বাবু তুম কাহাঁ চলে গে? ইতনে বড়ি উপলব্ধি দে কে কাহাঁ চলে গে? इतना बड़ा देश दे के हमें आज़ाद करके हमारे बच्चों के लिए इतना बड़ा काम करके कहाँ चले गए आप? দেশক স্বাধীন কৰি এওঁলোকক বোলে অকলে এৰি গুচি গ'ল মহামানৱ মহাত্মা গান্ধীয়ে। সেয়ে গান্ধী জয়ন্তীত জাতিৰ পিতাৰ প্ৰতিমূৰ্তিৰ তলত হিয়া ঢাকুৰি ঢাকুৰি কান্দিলে ফিৰোজ খানে। ইতনা বড়া দেশ হমে আজাদ কৰা দিয়া আপনে, लेकिन जो हमारी तमन्नाएं थी सब खत्म होती जा रही हैं, सब बेकार होता जा रहा है। बाबू कहाँ चले गए? আৰু এই কান্দোনৰ ভিডিঅ এতিয়া ধুমুহাৰ সৃষ্টি কৰিছে ছ'চিয়েল মিডিয়াত। এনে সুন্দৰ অভিনয় দেখি কোনোৱে কৈছে এওঁক পঠিয়াব লাগে ৰিয়েলিটি শ্ব' ইণ্ডিয়াজ গট টেলেণ্টলৈও। কোনোৱে আকৌ কৈছে ফিৰোজ খানৰ স্থান বোলে বিগ বছতহে। দ্বিতীয়টো ভিডিঅ'ৰ নায়ক বিহাৰৰ পাটলিপুত্ৰ সমষ্টিৰ বিজেপি সাংসদ ৰামকৃপাল যাদৱৰ। বিহাৰৰ বান বিধ্বস্ত এলেকাত বানপীড়িত খবৰ ল'বলৈ গৈ সাংসদৰ কি দশা হ'ল চাওকচোন। পালি নেতাক ভিডিঅ' কৰিবলৈ নিৰ্দেশ দি ছাৰ উঠিছিল টিউবৰবোৰত, কিন্তু সাঁতুৰিব নজনা সাংসদ ছাৰৰ বিলৈ চাওক। নিশা পানী চাবলৈ গৈ ৰামকৃপাল যাদৱ উবুৰি খাই পৰিল এবুকু পানীত। তাৰ পিছৰ দৃশ্য এতিয়া সৰ্বত্ৰে ভাইৰেল। ব্যুরো রিপোর্ট, নিউজ লাইভ।